বিকৃতি ঘটিছে নেকি? ফোনৰ কথা পাতি থকা মানুহটোক যে বিশ্বাসৰ কাৰণে ঢাকি ধৰিলি, পৰা খ পাইছ। আপুনি নিজৰ কথাটো কৈছে, মোৰ কথাটো কিয় নুশুনিছে? কোন মান লাহে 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 মানে আপুনি অকণ মনে মনে থাকক, আপুনি মোৰ কথাটো কিয় নুশুনিছে? কিয় শুনিব? এইটো বাদ দিয়েছে, মোক অকণ জেগাটোৱে দিয়কচোন। কিয়? মানে মই অন্নপ্ৰসন্ন এভাগ পাতিম বুলি ভাবিছো। অন্নপ্ৰসন্ন মানে মুখত ভাত দিয়া হোৱাই নাই। মানে মই সেইটো অন্নপ্ৰসন্নৰ কথা নকৈছো। মানুহৰ কথা যে মানুহে যেতিয়া নামানিছে, ৰাস্তাই ঘাটে যে পোৱা নোখোৱা নোখোৱাকে যে পোৱা জিপাতা জিপাতাত কৈছে। আন্দোলনকাৰী তই তাৰমানে আন্দোলনকাৰী কিন্তু জানি থবি, এইখন থানাত এই পুৰুষোত্তম গাৰ্গ থকালৈকে অন্নপ্ৰসন্নকাৰীৰ কাৰণে আন্দোলনকাৰীৰ কাৰণে কোনো জেগা নাই। ঐ বাবা বাবা,